আৰু মানচিৰি নদীৰ বাহনি পানীয়ে এই অকাবস্তি বঙালী গাঁৱত প্লাৱিত কৰে আৰু আজি তিনিদিন ধৰি এই গাঁওটো এই মানুহখিনি পানীৰ তলত আছে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ জনপ্ৰতিনিধি মানে বিধায়কৰ ফালৰ পৰা খবৰ লোৱা নাই আৰু বিশেষ প্ৰশাসনৰ ফালৰ পৰাও এতিয়ালৈকে কোনো খবৰ লোৱা নাই বিশেষ আমাৰ সমস্যা আপোনালোকে নিজে পথুক্ক কৰিছে যে এক একটা ঘৰত মানুহৰ এককাল কৰি পানী আছে আজি আমি য'ত থিয় হৈ আছোঁ এইটো এটা ৰাস্তা য'ত শ শ মানুহে ডেইলি অহা যোৱা কৰি থাকে সেই ৰাস্তাটোতে আজি এক হাততকৈ বেছি পানী আছে কিন্তু এই পানীখিনি শুকাবলৈ অন্ততঃ নহ'লেও পোন্ধৰৰ পৰা বিছ দিন লাগিব আৰু যি মানুহ মানুহৰ ঘৰত আজি এককাল এককাল পানী আছে এই মানুহখিনিৰ আজি অৱস্থাত যি হৈছে দেখিলে আপোনালোকে নিজে পাৰ্থক্য কৰিছে বহুত বেয়া অৱস্থা গৰু ছাগলী মানুহৰ ঘৰৰ ভিটিত ৰাখিবলগীয়া হৈছে বেৰ কাটি পেলাই ঘৰৰ ভিত্তিত গৰু ছাগলী ৰাখিবলগীয়া হৈছে আজি গৰু ছাগলীৰ খাদ্য নাই গতিকে আমি আপোনালোকৰ মেডিয়াৰ যোগেদি এটা চৰকাৰক আহ্বান জনাম যে মানুহৰ বাবে আপোনালোকে কি ব্যৱস্থা কৰে এইটো আপোনালোকৰ মানুহ বতাৰ কথা কিন্তু গৰু ছাগলী হাঁহ কুকুৰা এই যে খেতিয়ক মানুহ দুখীয়া মানুহ খেতি পথাৰ একো নাই এই গৰুখিনিৰ খাদ্যৰ কাৰণে এটা ব্যৱস্থা কৰে যেন এইটোৱে মই আপোনালোকৰ মেডিয়াৰ যোগেদি আহ্বান জনাম